নমস্কাৰ কৃষক বন্ধুসকল, বিশ্বনাথ এগ্ৰিফাৰ্ম চেনেল আপোনালোকক পুনৰবাৰলৈ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক দেখুৱাম যে কেঁচু সাৰ আপোনালোকে মাটিতে কেনেদৰে প্ৰস্তুত কৰিব পাৰে অতি সহজভাৱে। মই ইতিমধ্যে এইটো চাওক, বেডটো মই প্ৰিপেৰেশ্যন কৰা হৈ গ'ল। ইয়াৰ সম্পূৰ্ণ মই ভিডিঅ' বনাই থৈছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে। মই এতিয়া আজি মোৰ ভিডিঅ' কেমেৰা কৰা মানুহ নাই কাৰণে মই আপোনালোকৰ আগত প্ৰত্যক্ষভাৱে আহিব পৰা নাই। মই নিজে কেমেৰা কৰিবলগীয়া হৈছে আৰু আপোনালোকক দেখুৱাবলগীয়া হৈছে। সেইকাৰণে মই আজি আপোনালোকক দেখুৱাম যে সম্পূৰ্ণ বিধি। চাওক, প্লাষ্টিকৰ পলিথিনৰ সহায়ত মই ইয়াত বেড প্ৰিপেৰেশ্যন কৰিছোঁ। কি দিছোঁ, মেটেৰিয়েলছ কি লাগে, কিমান দিনত কেঁচু সাৰ হয়, কেঁচু এৰালৈকে মই সম্পূৰ্ণ দিম আপোনালোকক। এয়া চাওক, মোৰ এইটো বেড হয়। এইটো বেডৰ পৰা মই আজি কেঁচু সাৰ উলিয়াই আছোঁ। সম্পূৰ্ণ কেঁচু সাৰ হৈ গ'লে আপোনাৰ এইটো চাওক, কেঁচু সাৰৰ এইটো ইতিমধ্যে হৈ গৈছে। এইটো মই চালনীৰে দুদিনমান পিছত অলপ শুকাবলৈ দিম, অলপ সেমেকিবলৈ দিম ইয়াক, কিয়নো ডাইৰেক্ট ৰ'দত আপোনালোকে মেলি দিব নালাগে, চেমি চেড এৰিয়া দি দিব। মই এই বেডৰ পৰা কি কৰিছোঁ, এইটো বেডলৈ শ্বিফ্ট কৰি দিছোঁ যাতে যিবিলাক কেঁচু ৰৈ যায় ওপৰত সেইবিলাক তলত, যিহেতু এই বেডত খাদ্য আছে, খাদ্যৰ সন্ধানত সিহঁত তললৈ গুচি যায়, তেতিয়া মই এইটো বেডটো খালী কৰিব পাৰে। মই তেনেদৰে কেঁচু প্ৰস্তুত কৰি আছোঁ। কেঁচু সাৰ কেনেকৈ ঘৰত প্ৰস্তুত কৰি আছোঁ তাৰে ভিডিঅ' মই লৈ আহিছোঁ। যদি আপোনালোকে মোৰ চেনেলটো চাওক, এনেদৰে ধুনীয়াকৈ ত্ৰিপালখন পোনপ্ৰথমতে পাৰি লৈছোঁ যাতে ত্ৰিপালখন সমানভাৱে সকলোফালে হয়, তেনেদৰে যাতে ক'তো কোচ নাখায় তাৰ কাৰণে আপোনালোকে অলপ ধ্যান দিব। আৰু ধুনীয়াকৈ এনেদৰে বহাই পেলাই চাৰিটা চুকতে আপোনালোকে খুঁটি দি দিব। খুঁটি দি পেলাই ইয়াত ৰখাই দিব। এয়া চাওক, এনেদৰে আপোনালোকে খুঁটি দি পেলাই খুঁটিৰে প্লাষ্টিকটো চেপি দিলেই হ'ল। তাৰপিছত ইয়াৰ ওপৰত মই মেটেৰিয়েল দিম। এতিয়া এয়া চাওক, মোৰ প্ৰথম লেয়াৰটো এনেদৰে, যিটো মই কল কাটি পেলাই পচাই থৈছিলোঁ, আদা পচি যোৱা অংশ, সেইবিলাক মই পচা কলবিলাক দি আছোঁ। এনেদৰে মই সম্পূৰ্ণ এটা লেয়াৰ আপোনাৰ ইয়াৰ দিম, যিটো কলৰ কটা অংশটো। আৰু তাৰ ওপৰত মই কলৰ পাত যদি আছে আপোনালোকে পাতো দিব পাৰে, সৰু সৰু টুকুৰা কৰি কাটি। জাবৰ জোথৰ যদি পেলনীয়া, যিটো গৰুৱে খাই পেলাই এৰি দিয়ে, ধান খেৰ, সেইটো দিব পাৰে। বা আপোনাৰ সৰিয়হৰ যিবিলাক কাটি পেলাই যিবিলাক পেলনীয়া অংশ থাকে সেইবিলাক দিব পাৰে, ধানৰ ভুচি দিব পাৰে। তেনেকুৱা আপোনালোকে সোনকালে পচি যোৱা যিকোনো মেটেৰিয়েলছ আপোনালোকে ইয়াত দিব পাৰে। এনেদৰে চাওক, ত্ৰিপালটো পাৰি নিয়াৰ পিছত এনেদৰে মই দি গৈছোঁ প্ৰথম লেয়াৰটো। ইয়াৰ ওপৰত মই দিম গোবৰৰ লেয়াৰটো। এতিয়া চাওক, গোবৰৰ লেয়াৰটো, গোবৰটো একেবাৰে সম্পূৰ্ণ কেঁচা হ'ব নালাগে। এইটো প্ৰায় মই 20 দিন আগতে কি কৰিছিলোঁ, গোবৰটো পাল্টি মাৰি দিছিলোঁ। পাল্টি মাৰি দিলে কি হয়, গোবৰৰ যিটো গেছ থাকে, সেই গেছটো যিটো হিট থাকে, সেই হিটটো সম্পূৰ্ণ নাইকিয়া হৈ যায় আৰু কেঁচুৱে খাব পৰা হৈ যায়। যদি আপোনালোকে কেঁচাই গোবৰ দিয়ে তেনেহ'লে 15-20 দিনমান গোবৰটো দি পেলাই ৰাখি দিব। তাৰপিছত এবাৰ ওলট পালট কৰি পেলাই তাৰপিছতে কেঁচু দিব, নহ'লে মৰি যোৱাৰ এটা সম্ভাৱনা থাকে। কিয়নো বেছি যদি গৰম হৈ যায়, কেঁচুৱে বেছি গৰম সহ্য কৰিব নোৱাৰে, তাৰপিছত মৰি যায়। মই এনেদৰে চাওক, এইটো যিটো দিছিলোঁ তাৰ ওপৰত এনেদৰে গোবৰৰ এটা লেয়াৰ দি আছোঁ। গোবৰটো চাওক, মোৰ কেনেকৈ অলপ আধা পচা নিচিনা হৈ গৈছে, সম্পূৰ্ণ ডিকম্প'জো হোৱা নাই। তেনেধৰণৰ আপোনালোকে গোবৰ দিব পাৰে। এনেদৰে আপোনালোকে সম্পূৰ্ণ লেয়াৰ দি যাওক। এটা হালকা পাতলা লেয়াৰ দিলেই হ'ল, ইমান বেছিকৈ দিব নালাগে গোবৰৰ যিটো লেয়াৰ থাকে। কিয়নো গোবৰৰ পৰিমাণটো মই কম দিওঁ, জাবৰটো বেছি দিওঁ। তেতিয়া কি হয়, কম দিনতে কেঁচুৱে খাই শেষ কৰে আৰু আপোনাৰ যিটো সাৰ, জৈৱিক সাৰ, যিটো আমাৰ কেঁচু সাৰ, সেইটো খুব সুন্দৰ হয়। তাৰ মানে ৰিজাল্টটো খুব আপোনালোকে ধুনীয়া পাব। মই ইতিমধ্যে মোৰ কেঁচু সাৰৰ কিন্তু ৰিজাল্ট বহুত ধুনীয়া পাইছোঁ। প্ৰায় 1 বছৰ আগৰ পৰা মই কেঁচু সাৰ প্ৰয়োগ কৰি আছোঁ ঘৰৰ কাৰণে। মই অলপ চলপ বেছিও আছোঁ ইয়াৰ পৰা, ইমান বেচা নাই। কিয়নো এইটো যিটো মোৰ 2টা পকা টেংকি আছে, লগতে মই মাটিত যিটো বনাওঁ সেইটো মোক নিজৰ খেতিৰ কাৰণে প্ৰয়োজন হয়। এনেদৰে চাওক, এইটো মোৰ যিটো গোবৰ আছিলে, সেইটো গোবৰটো যিটো ৰিচেণ্টলি ওলাই আছে, এইটো হয় নতুন কেঁচা গোবৰ। আৰু এই যিটো দেখা পাইছে, এইটো হ'ল আপোনাৰ প্ৰায় 3-4 মাহ আগৰ যিটো বাৰিষাৰ পানী ইতিমধ্যে খাই থৈছে। বাৰিষা শেষ হোৱাৰ লগে লগে মই কি কৰিছোঁ, এইটো আপোনাৰ এবাৰ পাল্টি কৰি দিছোঁ কোৰৰ সহায়ত। তেতিয়া কি হৈছে, গোবৰটো চাওক কেনেকৈ অলপ ক'লা ধৰণৰ হৈ গৈছে। গোবৰটো অলপ ক'লা হ'ব লাগে, বেছি আপোনাৰ হালধীয়া হৈ যায়, যদি একেবাৰে পেলপেলীয়া হৈ যায় তেতিয়া নহ'ব। অলপ ৰ'দত আপোনালোকে শুকুৱাই দিব পাৰিব। আৰু যদি বেছি শুকানো কৰি নিদিব, আপোনালোকে মাজে মাজে তাত পানী ছটিয়াই দিব। ইয়াৰ ওপৰত মই গোবৰৰ লেয়াৰ দি পেলাই পানী ছটিয়াম, কিয়নো মই যিটো কলৰ আছিলে সেইটো ইতিমধ্যে ভিজা আছিলে, তিতা আছিলে, বৰষুণৰ পানী পৰি আছিলে, তাৰ ওপৰত দি মই কেতিয়াবা পানী দি আছিলোঁ। তাৰ কাৰণে পানীৰ প্ৰয়োজন ইমান নাই। ইয়াৰ ওপৰত মই এতিয়া পানী প্ৰয়োগ কৰিম।
গোবৰৰ লেয়াৰ দিয়াৰ পিছত আপোনালোকে সামান্য পৰিমাণে পানী দি দিব পাৰে, ঝৰ্ণাৰ সহায়ত দিব। আপোনালোকে বেছি দিব নালাগে, একেবাৰে জেকা কৰি দিব নালাগে, যাতে অলপ সেমেকি যায়। তেনেধৰণে আপোনালোকে গোবৰৰ ওপৰত পানী ছটিয়াই দিয়ক। পানী ছটিয়াই দি পেলাই আকৌ তাৰ ওপৰত মই যেনেদৰে দি আছোঁ, এয়া চাওক কল আকৌ মই দিয়া আৰম্ভ কৰিছোঁ। কলৰ যিটো পচা অংশ বা জাবৰৰ যিটো পচা অংশ, আপোনালোকে মেটেকা প্ৰয়োগ কৰিব পাৰে। মোৰ ইয়াত ওচৰে পাঁজৰে মেটেকাৰ উপলব্ধ নাই, সেইকাৰণে মই মেটেকা দিয়া নাই। মই আপোনাৰ যিটো উপলব্ধ যিটো বস্তু আপোনালোকে সহজে পায় ওচৰে পাঁজৰে ঘৰত বিনামূলীয়াকৈ, সেইবিলাক আপোনালোকে প্ৰয়োগ কৰিব পাৰে। বিশেষকৈ ধানৰ যিটো খেৰ থাকে, ধান খেৰ গায়ে খাই পেলাই পেলনীয়া অংশ, সেইটো আপোনালোকে দিব পাৰে। সেইটো এনে অযথা আমি য'তে ত'তে পেলাই থৈ দিম বা আপোনালোকে গাঁৱতেও বিচাৰিলে সেইবিলাক পাই যাব। এনেদৰে ধুনীয়াকৈ দিয়াৰ পিছত ইয়াৰ ওপৰত মই আকৌ কলৰ বা পচা অংশ ব্যৱহাৰ কৰিম। এনেদৰে গোবৰ আৰু জাবৰৰ সম্পূৰ্ণ লেয়াৰ দিয়া হৈ গ'ল ইতিমধ্যে। মোৰ চাওক, এয়া এঢলীয়া কৰি দিছোঁ, মাজভাগত অলপ ওখ কৰি দিছোঁ, মাজ আৰু ছাইডত অলপ হেলনীয়া কৰি দিছোঁ, যাতে পানী দিলেও কোনো অসুবিধা নহয় বা কেঁচুবিলাক বাহিৰলৈ ওলাই যাব নোৱাৰে। তেনেদৰে মই দিছোঁ। এতিয়া আপোনালোকে চাব লাগিব যে আপোনালোকৰ গৰম হৈছে নেকি ভিতৰত। আপোনালোকে দুদিনমান এনেকৈ থৈ দিয়ক, এৰি দিয়ক। দুদিনমান পিছত আপোনালোকে যদি ঠাণ্ডাই হৈ আছে, বেডটো যদি গৰম হোৱা নাই, ইয়াত যিটো গোবৰৰ হিটটো যিটো কমি গৈছে, তেনেহ'লে আপোনালোকে ইয়াত কেঁচু এৰিব পাৰে। মই দুদিনমানৰ কাৰণে মাত্ৰ এৰি দিছোঁ। দুদিনৰ পিছত মই কেঁচু এৰিম। কেঁচু এৰাৰ সম্পূৰ্ণ মই দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। তেতিয়া কেঁচু এৰিব গৈ আছোঁ। এয়া চাওক, মোৰ বেডটো যিটো আছিলে, মই এনেদৰে হাত সোমোৱাই চাইছোঁ। ইয়াত কোনো ধৰণৰ তেনেকুৱা গৰম ভাৱ, সম্পূৰ্ণ ঠাণ্ডা হৈ আছে। অলপ মই ইয়াত চাওক, মোৰ মইশ্চাৰ আছে, সেইকাৰণে মই ইয়াত পানী দিয়া নাই। যদি অলপ শুকাই আছে ওপৰৰ লেয়াৰটো, আপোনালোকে পানী দি দিব। নহ'লে এটা কাম কৰিব, আপোনালোকে কেঁচু এৰি দিয়াৰ পিছত আপোনালোকে পানী দি দিব পাৰে। এয়া চাওক, মই ইতিমধ্যে মোৰ বেডৰ পৰা কেঁচু উলিয়াই লৈ আহিছোঁ। ইয়াত মোৰ যথেষ্টখিনি কেঁচু আছে। এইটো মই কেঁচু, কিয়নো গৰম অলপ পালে তললৈ গুচি যায়, সেইকাৰণে ওপৰৰ লেয়াৰত ইমান কেঁচু নাই। মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিছোঁ মোৰ কেঁচু কিমান ইয়াত মই এৰিম, কেনেদৰে এৰিম। এয়া চাওক, এয়া দেখিবলৈ পাইছে, এয়া মোৰ কেঁচু হয়, আইচেনিয়া ফাৰ্ডিডা। এইবিলাক মই এনেদৰে কি কৰিম, এতিয়া চাৰিওফালে মই এনেদৰে বিয়পাই দিম। বিয়পাই দি আপোনালোকক ইয়াৰ ওপৰত কি কৰিম, কলৰ পাত বা শুকান জাবৰ, যিকোনো জাবৰ জোঁথৰ দি পেলাই মই ইয়াক এনেদৰে ঢাকি দিম, যাতে ওপৰৰ ৰ'দৰ প্ৰকোপটো ডাইৰেক্ট নপৰে। কিয়নো মোৰ ওপৰত ইয়াত ছাদ একো নাই, সেইকাৰণে মই ইয়াত মাটিতে মই প্ৰস্তুত কৰিছোঁ। এয়া চাওক, এইবিলাক কেঁচু যিবিলাক দেখিছে, এইবিলাক কি হয়, ৰ'দৰ পোৱাৰ লগে লগে বা পানী পোৱাৰ লগে লগে ইয়াত তললৈ গুচি যায়। এয়া চাওক, মই এনেদৰে দি আছোঁ। ইয়াত মোৰ বহুতো কেঁচু আছে, তললৈ গৈ আছে। মই আপোনালোকক কেঁচুবিলাক দেখুৱাবলৈ পাল্টি মাৰি দিছোঁ, এইটো ওলোটাই দিছোঁ। এয়া চাওক, এইবিলাক কেঁচু এনেদৰে মই সম্পূৰ্ণ বেডতে এনেদৰে সিঁচি দিছোঁ। আৰু দিম মই ইয়াত, আপোনালোকক কেৱল দেখুৱাবৰ কাৰণে এক পাচি মই ইয়াত দেখুৱাই লৈছোঁ। এনেদৰে মই প্ৰায় 5 পাচিমান কেঁচু খাৰৰ সৈতে, এইটো মোৰ কেঁচু খাৰ। এয়া চাওক, কেঁচু খাৰ ইতিমধ্যে হৈ গৈছে। এইটো যিটো ওপৰৰ পৰা মই উলিয়াই আনিছোঁ কেঁচুবিলাক, মোৰ যিটো বেড আছে তাৰ পৰা মই ইয়াত উলিয়াই আনি পেলাই ইয়াত দি আছোঁ। আপোনালোকে এনেদৰে কেঁচু দি পেলাই ওপৰৰ পৰা কিবা জাবৰ জোঁথৰ দি পেলাই ঢাকি দিব। সম্পূৰ্ণ কেঁচু দিয়াৰ পিছতে এয়া চাওক, এনেদৰে জাবৰ জোঁথৰ, কলৰ পাত, তামোলৰ পাত এনেদৰে দি পেলাই ঢাকি দিছোঁ। ইয়াৰ ওপৰত পাৰিলে আকৌ আপোনালোকে মৰাপাতৰ যিটো বস্তা থাকে, সেইটো দি ঢাকি দিব পাৰে। আৰু পানী মাজে মাজে ছটিয়াই থাকিলে হ'ল। 2 মাহ পৰা 3 মাহৰ ভিতৰত এইটো আপোনাৰ সম্পূৰ্ণ কেঁচু খাৰলৈ ৰূপান্তৰিত হ'ব। এয়া চাওক, ইয়াত যেনেদৰে কেঁচু খাৰলৈ ৰূপান্তৰিত হৈছে, এনেদৰে ওপৰত যিটো মই কলপাত দিছোঁ, আজি ছাইড কৰি দিছোঁ। তাকে মই আজি আপোনালোকক দেখুৱালোঁ যে কেঁচু খাৰ আপোনালোকে মাটিতে অতি সহজভাৱে কম খৰচতে কেনেদৰে প্ৰস্তুত কৰিব পাৰে। যদি ভিডিঅ'টি ভাল লাগিল তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ। জয় আহক।